বদলি গেল এইফালে বাচন দি আছে এনেকে এইবোৰ লেতেৰা বাচন আৰু এয়া হ'ল মজা লাগে কচুৰ ঠেং আজি বহুত দিনৰ মূৰত আৰু ঘৰত ভিডিঅ' বনোৱা আৰম্ভ কৰিলো এইফালে খুৰীয়ে কাপোৰ বৈ আছে নেকি কেইখন ওলাল খুৰী এখন ওলাইছে বোলে এখন এখন চাব পাৰে এনেকে খুৰীয়ে কাপোৰ বৈ আছে ৰাতি পুৱাই পুৱাই মানে দালি বইল হৈ আছে এনেকে চাবলে কচুখিনি এনেকে কচুৰ থুৰিখিনি মানে ফ্ৰাই কৰি ল'ম ঢেকীয়া আছে ঢেকীয়া এইবাৰ আমাৰ ঘৰৰ আলুবোৰ একদম বেয়া হৈ গৈছে চাব পাৰে এয়া ইমানবোৰ আলু ইয়াতে এক দুকলা আলু আছিলে এক দুকলা মজা হৈছে গুৱাহাটী গৈছিলো মাৰ লগত এইফালে এইফালে আমাৰ মাইনু আছে কি খবৰ মাইনুৰ খবৰ ভাল আৰু এইফালে মা এইফালে মায়ে ধুই আছে এনেকে কি ধুই আছে মা বেহাৰ বগা অৰিয়া ধুই আছে বগা বেহাৰ এইটো এইটো খাই ন ইফালে মাইনু ভাত খাইছে ইফালে স্কুল যাব আজি স্কুল আছে নে আজি স্কুল আছে ন এইফালে ৰঙালাও এইফালে ভাত এইফালে ভাত ওলাইছে এনেকে কৰি এইফালে কৰি বহুত দিনৰ মূৰত আজি কি খবৰ মজাং চাবনে দিয়া নাই বোলে একদম মানে ডাইৰেক্ট এইটো কি হল কাঠৰ যিটো ছাই আছে আংৰা বুলি কয় এইটো আংৰা ত' তাৰ পৰা মানে ধুই আছে তেনেকৈ ফ্ৰেণ্ডছ বহুতেই সুধিব মানে গুৱাহাটী কিয় আহিছিলে কিয় আহিছিলে একচুৱেলি আমাৰ মামা ঢুকাইছিলে ত' 2 তাৰিখে মানে এইটো কাজ আছিলে আমি এইটো ভোজ মানে আমি আমি কাজ বুলি কওঁ আৰু বহুতে ভোজ বুলিও কয় ত' সেইকাৰণে গৈছিলোঁ আৰু সেইকাৰণে এইকাৰণে ভিডিঅ' দিয়া নাছিলোঁ ভাল লগা নাছিলে ভিডিঅ' দিয়া নাছিলোঁ মানে আৰু ওপৰত এয়া কঠালে কঠাল কঠালে কঠালে এয়া বৰ্তমান ফ্ৰেণ্ডছ ঘৰত কোনো মানুহ নাই মানে বেছি মানুহ নাই মা আছে আৰু মাজু খুৰী আছে কামত অলপমান দিগদাৰ হয় আৰু সেইকাৰণে অলপমান মানে হেল্প কৰি দিব লাগে হেল্প হেল্প এইখিনি এনেকৈ ধুই দিওঁ ফ্ৰেণ্ডছ আজি পুৰা ৰ'দ দিছে একদম চাব পাৰে এনেকৈ চাবই নোৱাৰি ওপৰৰ ফালে আৰু আজি সৰিয়হখিনি সোনকালে শুকাই যাব এইখিনি এইবোৰ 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 চবো মেলাই নাপাৰা নাই একদম ইমান ৰ'দ দিছে ইয়াতে আছে ৰঙা বেহাৰ মানে এইয়া এইবোৰ চাব পাৰে এনেকৈ এইখিনি মানে পেৰিব লৈ যাম সেইকাৰণে এতিয়া ধুব লাগিব তাৰপিছত বজাৰকৈ চাফা কৰি ল'ব লাগিব মাটি চাটি আছে ন ইয়াতে তাৰপিছত এইখিনি মিলত লৈ যাম আজি নিনিও বাৰু বেলেগ দিনা নিম এইখিনিয়ে থাকি গ'ল বেহাৰ মা এনেকৈ ধুই আছে কাপোৰ তাৰপাছত আৰু এইফালে ভিজাইছে এনেকৈ সৰিয়হখিনি এনেকৈ ভিজাই থৈ দিছে এনেকৈ ভিজালে মানে মাটিখিনি ওলাব মানে মিহি হৈ যাব ভালকৈ ধোৱা যাব আৰু লাৰিব মন নাই তথাপিও লাৰি দিছোঁ এইখিনি চাওক ইয়াৰ পৰা আমি তেল উলিয়াম সৰিয়হ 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 যেতিয়া ইয়াতে মেলি দিব লাগিব সৰিয়হখিনি এইখনতে ইয়াতে মেলি দিম এনেকৈ ৰ'দটো আজি কিমান ৰ'দ দিছে না একদম চকু মেলিব নোৱাৰাকৈ দিছে ৰ'দ এই গছডাল আগতে কি মজা লগা হৈ আছিল এতিয়া একদম লাঠুমুৰা কৰি দিলে মানে আগটো কাটি দিছে এনেকৈ ত' বেয়া লগা হৈছে আৰু ন দুদিনমান পিছত আৰু মজা লগা হৈ যাব সৰিয়হখিনি এতিয়া মেলি দিব এনেকৈ ৰ'দত সেইখিনি কাপোৰতে দি দিছে এনেকৈ
কাপড় দিলে মানে পানিটি তলত ভুহি লব আর উপর এনেকে উড়ি যাব উপরত উড়ি যাব সেই কারণে মানে সুবিধা হয় আর বহাগৰ মাটো মানে ঢেকিয়াই খাই থাকিম বুলি ভাবিছো সেইকাৰণে আজিও গৈ আছো চিঙিব এনেকে এইটো ৰাস্তাৰে ৰাস্তা একদম বেয়া ঢেকিয়া চিঙিব আহে কচু ঠেং চিঙি আছে এইটো এইটো দেখাই দিছো মই একবার কচু ঠেং এইটো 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 ঠেং বুলি কয় খাই কিন্তু মজা লাগে কচুর ঠেং আজি খাম নেকি মই এইটোৱে মানে খানা কি হয় ঠিক নাই ঢেকিয়া হৈ যাব পাৰে কচুৰ ঠেংটোও হৈ যাব পাৰে আঞ্জাৰ ইমান টেনশ্যন নাই ফ্ৰেণ্ডছ বাৰীত মানে সোমালে কিবা নাই কিবা আঞ্জা পোৱা যায়ে এইফালে মায়ে ঢেকিয়াই চিঙিব পাৰোঁ এইফালে এইটো ঢেকিয়া চিঙি আছে এনেকৈ এইফালে মাৰ পৰা দেখাই দিয়া এইফালে এইটো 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 হ'ল ঢেকিয়া এনেকৈ তাৰপিছত আৰু ফ্ৰেণ্ডছ এইটোও খাব পাৰি এইটো জাৰি বুলি কয় এইটো জাৰি আজি নাখাওঁ বাৰু এইটো হ'ল জাৰি জাৰি এইটো জাৰি ফ্ৰেণ্ডছ এইবাৰ আমাৰ ঘৰৰ আলুবোৰ একদম বেয়া হৈ গৈছে চাব পাৰে এয়া ইমানবোৰ আলু ইয়াতে এক দুকলা আলু আছিলে এক দুকলা আলুৰে এইখিনি বেয়া ওলালে তাৰপিছত মানে ভাড়া আলু কিমান ওলালে চাওঁ চব মানে একদম বেয়া হয় এইখিনি আলু মাত্ৰ ওলালে চব মানে আমাৰ পোকে ধৰিছে এইবাৰ ঘৰৰ আলু বুলি এইবাৰ চব মানে পোকে ধৰিছে কিহৰ কাৰণে পোকে ধৰিলে গম পোৱা নাই আৰু এইবাৰ ভাল নোলায় মানে কাটিলে গাহৰিক এইবোৰ এতিয়া চব মানে গাহৰিক দিব এনেকে এইবোৰ চব গাহৰি দানা হৈ যাব এইবোৰ চব মায়ে বাচি আছে এনেকে কচুৰ ঠেং এনেকে চাব পাৰে এইটো একচুৱেলি এইটো ফ্ৰেণ্ডছ বহুত দীঘল হৈ যায় এতিয়া ইমান দীঘল হোৱা নাই কোমল কোমল হৈ আছে তো এইটোক মায়ে এনেকে বাচে এনেকে ওপৰৰ বাকলিটো এনেকে গুচাই দিলে হ'ল গুচাই দিয়াৰ পাছত হৈ যাব আৰু মানা হৈ গ'ল আজি এইখিনি এনেকে চাব পাৰে কচুৰ ঠেং ফ্ৰেণ্ডছ দুপৰীয়া খানা বনাবৰ কাৰণে একদম ৰেডি এতিয়া কাম চাম চবৰে মানে পুৰা কমপ্লিট হৈ গ'ল এইফালে মাৰো কাম কমপ্লিট ন আজি এইফালে আমাৰ আবুৱে এই মুঢ়া পাই আছে এনেকে তাৰপিছত এইফালে খুৰী আছে খুৰী আজি কি বনাবি দুপৰীয়া আজি স্পেচিয়েল তো এয়া ফ্ৰেণ্ডছ কচুৰ ঠেং চাব পাৰে এইটো কচুৰ ঠেং তাৰপিছত আছে ইফালে মচুৰ দালি দি বনাব তো কেনেকে বনাবি তেল দিবি নে তেল নে খাৰ দি তো তেলেদি বনাব বোলে ফ্ৰেণ্ডছ তো দেখাইছো কেনেকে বনাই আজি আপোনালোকক আৰু ফ্ৰেণ্ডছ এইফালে মায়ে চাই বনাই ৰেডি কৰি লৈ আহিলে এইফালে এইফালে আছে মুড়ি তাৰপিছত এইফালে আছে গাখীৰ মানে কি গাখীৰ নাই চাহ না কি তাৰপিছত মানে গাখীৰে বোলে ফ্ৰেণ্ডছ আজি গাখীৰ পানীয় নহয় আজি গাখীৰ এইফালে ফ্ৰেণ্ডছ লাড্ডু এটা ললো তাৰপিছত এটা গাখীৰ এটা ল'ম এতিয়া চাহটো খাই দিওঁ ফটাফট গাখীৰ গমে পাইছিলে আপোনালোকে 14খন মানে মেখেলা লগাইছিলে আৰু মায়ে বুঢ়ি আছে মেখেলা এনেকে আৰু খুৰী কেইখন আৰু মেখেলা এখন ওলাল বোলে আৰু 13খন বাকী আছে বাপৰে বা 13খন বাকী আছে এইফালে মা বৈ আছে এনেকৈ হাল মা হাল বৈ কেনেকুৱা লাগিছে মা আজি ফেনখন দি লওঁ নালাগে নাছে ফেন আছে ওপৰত চুইচটো দি দিলে হৈ গ'ল আৰু ইয়াতে ফ্ৰেণ্ডছ মছলা বটি আছে এনেকৈ চাব পাৰে এইফালে খুৰীয়ে বটি আছে এইফালে মছলা ইয়াতে আছে নহৰু জলকীয়া জাবৰেং গুটি জালুক তাৰপিছত আৰু কি আছে আৰু বেলেগ দিয়া নাই ন তো এইখিনিয়ে মছলা দিছে ইয়াতে দালি বইল হৈ আছে এনেকৈ চাব পাৰে দালিখিনি প্ৰথমতে বইল কৰি ল'ম এনেকৈ তাৰপিছত এইফালে কচুখিনি এনেকৈ কচুৰ থুৰিখিনি মানে ফ্ৰাই কৰি ল'ম তাৰপাছত আৰু আমাৰ আইটেম আছে এইফালে এয়া আছে ঢেকীয়াখিনি এনেকৈ চাব পাৰে ঢেকীয়াখিনি ড্ৰাই ফ্ৰাই বনাম আৰু এইফালে বনি আছে আমাৰ ভাত এনেকৈ ফ্ৰেণ্ডছ এতিয়া আমি কচুৰ ঠেংখিনি ভাজিম মানে ইয়াক তেল দি ল'লোঁ কমকৈ তেল দিছোঁ দি দিছোঁ জলকীয়া পিঁয়াজ আৰু পাঁচফোৰণ দি দিছোঁ এনেকৈ আৰু তেতিয়া বটি লোৱা মছলাখিনি ইয়াতে দি দিলোঁ এনেকৈ এইখিনি গোটেইখিনিকো আমি প্ৰথমতে ভাজি ল'ম তো এইবাৰ মেইন বস্তু ফ্ৰেণ্ডছ এয়া কচুৰ ঠেংখিনি আমি এনেকৈ ভাজি ল'ম দি দিলোঁ এনেকৈ হালধি আৰু এইফালে নিমখখিনিও এনেকৈ দি ল'লোঁ সোনকালে দি দিব তো খুৰীয়ে ক'লে এই ফাৰ্ষ্ট টাইমৰ বাবে মানে কচুৰ ঠেঙেদি ইফালে দালি বনাব মচুৰ দালি কেনেকুৱা হয় আৰু আপোনালোকে এনেকৈ মানে খাই পাইছেনে নাই এনেকৈ খাই পাইছেনে নাই কমেণ্ট কৰি জনাবচোন আমাৰ দালি একদম উতলা উতলিলে তাৰপিছত এইফালে ইয়াতে কচুৰ ঠেঙত এনেকৈ ডাইৰেক্ট দি দিছে
একদম সিম্পল বানাইছো বেছি মানে মশলা পাতি ইউজ কৰা নাই গমে পাইছে কি কি ইউজ কৰিছো কি কি ইউজ কৰা নাই এনেকে এফালে আৰু ফ্ৰেণ্ডছ আপোনালোকে ইয়া থেকেৰা টেঙা দিব পাৰে ইয়াত দু পিচ মানে এনেকে থেকেৰা টেঙা দিব পাৰে ভাজিম ঢেকীয়া এয়া চাব পাৰে এইখিনি ঢেকীয়া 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 মানে আগতেও কৈছিলোঁ এনেকে চিঙি কেনে মানে চিঙি বাচি ধুনীয়াকে যদি এনেকে ৰ'দত মেলি থৈ দিয়া ন তেতিয়া মানে খাই বেছি ভাল লাগে তেতিয়া পুৰা শুকা যা শুকা হয় বস্তুটো ড্ৰাই হয় লগে লগে ভাজা হয় তেতিয়া মানে অলপমান হেৰি হয় আঠা আঠা হয় ন তো পিঁয়াজ দি দিলে এনেকে ইয়াত এইটো একো মছলাই নিদিওঁ জলকীয়া আৰু পিঁয়াজৰ বাহিৰে একোৱেই নিদিওঁ আমি পিঁয়াজ চিয়াজ ভাজা পুৰা কমপ্লিট হৈ গ'ল তো এতিয়া ঢেকীয়াখিনি এনেকৈ ঢালি দিলে হৈ গ'ল এইফালে এতিয়া এতিয়া বহুত দেখা পাইছে কিন্তু যেতিয়া মানে ভাজিম ন তেতিয়া এইখিনি বস্তু কমি যাব বেছি টাইমো নালাগে ভাজোতে সোনকালে সিজি যায় তো ইয়াতে হালধি দিলে হ'লে এনেকৈ হালধি আৰু নিমখ তাৰ বাহিৰে আৰু একো মছলা ইউজ ইউজ নকৰোঁ বেলেগকৈ বেলেগ মছলা মানে ইউজ নকৰোঁ আৰু মই কৈছিলোঁ মই ফ্ৰেণ্ডছ সিজা হোৱাৰ লগে লগে মানে কমি যাব আৰু কিমানমান টাইম লাগিব আমাৰ সিজিবৰ কাৰণে তো মায়ে কৈছে একদম 10 মিনিটত তো 10 মিনিটে লাগি যাব মায়ে মানে জানে ন চব মানে এক্সপাৰ্ট মানে এক্সপাৰ্ট ফ্ৰেণ্ডছ ভাজাখিনিতো কমপ্লিট হৈ গ'লে এনেকৈ চাই ল'ব পাৰে তাৰপিছত খুৰীয়ে মানে ইউনিক কৰিব খুজিছে কণী দিব খুজিছে খুৰী খুৰীয়ে মানে এয়া দি দিলে এনেকৈ তো এইফালে ৰেডি হৈ যাব এতিয়া এইফালে খানা একদম ৰেডি এইফালে চাব পাৰে এইফালে কচুৰ ঠেং আৰু এইফালে দালি তাৰপিছত এইফালে ঢেকীয়া আৰু ইয়াতে আছে কণী দি বনাইছে মজাকৈ এইফালে আছে ভাত এইখন হ'ল মোৰ ভাতৰ থালি এতিয়া মজাকৈ খাওঁ নে কি কোৱা এয়া হ'ল ফ্ৰেণ্ডছ কচু আৰু আৰু তাপাত ইমান গৰম কচু আৰু দালি এইটো এনেকুৱা হৈ গ'ল কি গৰম হৈ আছে একদম আৰু এইফালে হ'ল এইটো ঢেকীয়া এইটো দেখ মজা বনিছে বহুত টেষ্টি হৈছে আৰু এইটো ঢেকীয়া হ'ব ঢেকীয়া বহুত মজা হৈছে ঢেকীয়াত মানে কণী দিয়াৰ কাৰণে বেছিকৈ মানে টেষ্ট লগাইছে এইবোৰ কণী আৰু এইফালে কচু এইটো তো ফ্ৰেণ্ডছ মায়ে লৈ আহিলে আৰু ভাত আৰু আঞ্জা আপুনি বা আৰু লৈ ল'লোঁ এক কাঁহী মাৰো সেই লাগিছিলে অলপ ভাজা লাগিছিল অলপ তো মানে পুৰা ডবাই খাইছোঁ মই ভাত কম নাখাওঁতো একদম বেছি বেছি খাওঁ আজিকালি তো ফ্ৰেণ্ডছ এয়া কাঁহী পুৰা খালী কৰি দিলোঁ একদম ভাত খাই আৰু মজা লাগিছে আজি খাই আৰু এইফালে মায়ে এইফালে পুৰা কৰি আছে মানে গাহৰিৰ দানা বনাইছে এইফালে তেতিয়া যে দেখাইছিলোঁ পেলনীয়া আলুবোৰ এইবোৰ তাৰে তাৰে লগত এতিয়া কচু মিক্স কৰি দিছে নামা গাহৰি দানা বনাইছে এনেকৈ ফ্ৰেণ্ডছ আৰু আজি কি ৰ'দ কি ৰ'দ এইফালে চাওক বাপৰে বা একদম মানে চাব নোৱাৰা ৰ'দ দিছে আজি আজি ভাত চাত খাই একদম এইবোৰ কাপোৰ চাপোৰ খুলি দিলে এইবোৰ গৰম লাগি গ'ল আৰু এইফালে মা খালে মা ভাত খাই আজি কেনেকুৱা লাগিলে মজা লাগিছে ন তো বঢ়িয়া লাগিছে আৰু এইফালে মায়ে এইখিনি মানে এইয়া অকণমান লাৰি দি আছে এনেকৈ এদিনতে শুকাই গ'ল মই কৈছিলোঁ এতিয়া একদিনতে শুকাই যাব বুলি তো এতিয়া এইখিনি পেৰিখনে মানে একদম ঘৰুৱা লোকেল মিঠাতেলটো খাওঁ আমি তো মজা লাগিব খাই এতিয়া অলপমান ৰুমত মানে ৰেষ্ট ল'ম ইমান মানে গৰমত ৰাতিপুৱাৰ পৰা মানে ভিডিঅ' মানে পাগলা নিচিনা ভিডিঅ'য়ে বনাইছোঁ আজি